জুবিন গাৰ্গবিহীন এটি ৰাতিপুৱা কেতিয়াও কল্পনাই কৰা নাছিলোঁ যে ইমান সুস্থ এজন মানুহ ইমান হঠাৎ আমাৰ মাজৰ পৰা নাইকিয়া হৈ যাব বুলি চৰণেহে জানে মৰণৰ ঠাই কোন কেতিয়া কেনেকৈ ক'ত মৰিব কোনেও ক'ব নোৱাৰে কিন্তু এনেকৈ নহয় লাখ লাখ মানুহৰ মাজত ৰহস্য থাকি যোৱাকৈ এতিয়া অসমৰ প্ৰত্যেকজন ব্যক্তিয়েই এইটোৱে ভাবি আছে যে জুবিন দাৰ আচল মৃত্যুৰ কাৰণটো আছিল কি এই ভিডিঅ'টোৰ জৰিয়তে মই চৰকাৰক এটাই অনুৰোধ কৰোঁ যাতে এই প্ৰশ্নটোৰ উত্তৰ অতি সোনকালেই আমাৰ অসমবাসীক দিয়ে আজি এসপ্তাহমান হ'ল কোনো ধৰণৰ ব্লগ দিয়া নাই কিনো দিম ঘৰৰ মানুহ এজন ঢুকালে যিটো দুখ পোৱা যায় কষ্ট পোৱা যায় সেই কষ্টতে আছোঁ এইকেইদিন অঁ অঁ মই নোৱাৰোঁ তুমি পাৰা দেখোন স্কুলত থৈ আহোঁ কস্তুৰীক আৰু তাইৰো এইকেইদিন স্কুল বন্ধ হৈ আছিলে স্কুল বুলিয়ে নহয় গোটেই অসমখনে স্তব্ধ হৈ আছিলে আপোনালোকে জানে আৰু মই বেলেগ কইনো কি ক'ম আজি কি আছে এক্সামত ৰাইমছ ভালকৈ দিবা দেই স্কুটীখনত তেলো ভৰাব লাগিব তেলো কম হৈ গৈছে আৰু মোৰ চাওকচোন পেণ্টটো কেনেকৈ ফুটা হৈ গ'ল নিগনিয়ে খালে নে পঁইতাচোৰাই খালে জানো মেইন জেগাতে ফুটা হৈ থাকিলে সাতশ টকাতে কিনিছিলোঁ পেণ্টটো জকিৰ আছিলে বৰষুণেই দিছে দেখোন অঁ ডাঙৰকৈ দিলে কি হ'ব স্কুল যাবলৈ ওলালোঁ কস্তুৰীক থ'বলৈ বৰষুণটো কিনকিনাকৈ আহিছে যদি ডাঙৰকৈ দি ৰাস্তাত অসুবিধাই হৈ যাব কি কৰোঁ কস্তুৰী ডাঙৰকৈ দিবনে বৰষুণটো তুমি যিটো কোৱা সেইটোৱে হ'ব ডাঙৰকৈ দিবনে সৰুকৈ দিবনে নিদিব কোৱাচোন বহুদিনৰ মূৰত আজিহে ৰাস্তাত গাড়ী মটৰ চলা দেখিছো এইকেইদিন যে গোটেই ৰাস্তা শূন্য হৈ আছিল এটি পৰুৱাও দেখা পোৱা নাছিলো ৰাস্তাত স্কুল আহি পাই গ'লো আৰু কষ্টুৰি কোৱাটোৱে সঁচা হ'ল আধা ৰাস্তা বৰষুণত তিতি তিতি আহিলো কষ্টুৰি বাচি গ'ল খালী ৰেংকোটটো পিন্ধাৰ কাৰণে কস্তৰীক স্কুলত থৈ আমি চিধাই জিমলৈ আহিলোঁ মানুহৰ জীৱনটোত যিমানেই সুখ নাহক যিমানেই দুখ নাহক শৰীৰটো সুস্থ ৰখাটো বহুতেই প্ৰয়োজন বুলি মই ভাবোঁ কাৰণ আমাৰ শৰীৰটো থাকিলেহে বাকীখিনি কাম ভালদৰে হ'ব নে কি কয় আৰু চাওকচোন জিমতো মানুহ বহুতেই কম মানে কি ক'ব আৰু সকলোৰে মনবোৰ ভালেই নহয় অ' এইকেইদিন জিমৰ পৰা ঘৰলৈ আহিলোঁ তাৰপিছত গা পা ধুই এতিয়া চিলিণ্ডাৰ আনিবলৈ যাবলৈ ওলাইছোঁ পাওঁ নে নাপাওঁ নাজানো কিন্তু শ্লিপটো কাটি আনিলোঁ তাৰপিছত এতিয়া এজেঞ্চিলৈ যাওঁ যদি ভাগ্য থাকে পামগৈ আৰু দূৰ আছে মানে আমাৰ ইয়াৰ পৰা পাঁচ কিলোমিটাৰ দূৰত গৈ ল'বগৈ লাগে ৰ'দটো বহুত কড়াকৈ ওলাইছে এতিয়া ৰাতিপুৱাৰ ভাগত কষ্টুই যেতিয়া স্কুলত হ'বলৈ গৈছিলোঁ আধা ৰাস্তা বৰষুণ পালোঁ কিন্তু এতিয়া আকৌ কাঢ়াকৈ ৰ'দটো ওলাইছে চিলিণ্ডাৰ পোৱা নগ'ল মই গুচি আহিলোঁ গাড়ীখন আহি আছে বোলে চিলিণ্ডাৰৰ গাড়ীখন কিন্তু ৰৈ থাকিবলৈ মোৰ সময়ো নাই বেলেগ মানুহবোৰে ৰৈ আছে বাৰু এতিয়াও হয়তো এইকেইদিন বন্ধ থকাৰ কাৰণে গাড়ীখন আহি পোৱাহি নাই চাগে সময়ত এনেকুৱা হ'ব পাৰে আৰু আমাৰ এই ঠাইতো জুবিন দা ঢুকোৱা দিনাখনৰ পৰা ধৰি আজিলৈকে আজি বাৰু খুলিছে জুবিনদাৰ ঢুকুৱা দিনাখনৰ পৰা যোৱাকালিলৈকে বন্ধই প্ৰায় বন্ধ ৰাস্তা ঘাটতো মানুহ দুনু নাই গাড়ী মটৰ নাই দোকান পোহাৰ চব বন্ধই হৈ আছিলে আজিৰ পৰা অলপ অলপ খুলিছেগৈ বাৰু উঠিল খোজকাঢ়ি খোজকাঢ়ি আহি আছ কলা হৈ যাবি আকৌ কিনো কম চৌবিশ ঘণ্টাই জুবিন দাৰ কথাই মনত পৰি থাকে ৰাতি সাৰ পালেও সেই গানবোৰ মনত পৰে মানুহজনক মনত পৰে কি যে হৈ গ'ল কি আছিলে কি হৈ গ'ল জীৱনত এবাৰ লগ পালোঁ বাৰু ভাগ্যৰ বলত ডিব্ৰুগড়ত লগ পাইছিলোঁ কাঞ্চনজংঘা ৰিজৰ্টত লগ পাইছিলোঁ আপোনালোকে চাব পাৰে মই ফটো দি দিছোঁ কস্তুৰীৰ লগত ফটো আছে জুবিন দাৰ কস্তুৰী বয়স তেতিয়া মাত্ৰ দুবছৰ এইখন ফটো আপোনালোকে চাব পাৰে কস্তুৰী বয়স তেতিয়া দুবছৰ হৈ আছিলে সাত মাৰ্চৰ দিনাখন আমি লগ পাইছিলোঁ নাওখনত আমি প্ৰায় এঘণ্টামান নাওখনৰ ওপৰতে আছিলোঁ একেলগতে আছিলোঁ সেয়া জুবিনদা হয় প্ৰথমবাৰৰ কাৰণে লগ পাইছিলোঁ কি যে ভাগ্য আছিল এইখিনিতে মই কাঞ্চনজংঘাৰ অনাৰ গৌতম বৰদলৈ দাদাকো ধন্যবাদ দিব লাগিব কাৰণ তেওঁৰ কাৰণেই লগ পাইছোঁ বুলি ক'ব লাগিব কাৰণ নাওখনৰ সেই দিনটোত আছিলে শুভাৰম্ভণি দিন অপেনিং আছিলে নাওখনৰ আৰু মোকো মাতিছিলে ময়ো গৈছিলোঁ মই বাৰু এদিন আগতে গৈছিলোঁ তাত আছিলোগৈ তাৰপিছতে জুবিন দাই সেই দিনটোত গৈছিলে আৰু সাত মাৰ্চ দিনটোত বহুতো মানুহ আহিছিলে বহুত মানুহ আহিছিলে খুব বেছি ভাল লাগিছিলে সেই দিনটোত জোনমণিও মাৰিলে ফটো মই দি দিছোঁ আপোনালোকক চাব পাৰে আৰু কষ্টুৰীকো মৰোৱাই দিলোঁ ফটো কস্তুৰীৰ লগত প্ৰায় মানে দহ মিনিটমান থাকিলে খেলিলে আৰু জুবিনদায়ো খুব ধুনীয়াকৈ তাইক মৰম কৰিলে এইজনী কস্তুৰী চাওকচোন জুবিন দাৰ হাতৰ আঙুলি ধৰি ইমান ধুনীয়াকৈ আছে তাই সেইখিনি সময়ত আনৰ লগত নাযায় তাই কিন্তু জুবিন দাৰৰ লগত কেনেকৈ জানো গৈছিল মই মানে কি ক'ম আৰু সিমান ভাল লাগিছিলে সাঁচি ৰাখিছিলোঁ মোবাইলতে স্মৃতিখিনি জোনমণিয়েও ফটো মাৰিলে কস্তুৰিও মাৰিলে কিন্তু মই নামাৰিলোঁ ফটো প্ৰায় এঘণ্টামান থকাৰ পাছতো মানে কি ক'ম এতিয়া ওচৰত গৈ ফটো মাৰিবলৈ অলপ ভয়ো লাগে ঘপকৈ যদি কিবা এটা কৈ দিয়ে কাৰণ জুবিন দাই যেতিয়া তেতিয়া যি টি কথা কৈ দিয়েটো অলপ ভয়ো লাগি যায় বাকী একো নাই বাৰু মানুহজনক কেতিয়াও বেয়া পাব নোৱাৰোঁ বেয়া নাপাওঁ আৰু এতিয়াতো আমাৰ মাজত নায়ো কিন্তু কেনেকৈনো তেওঁ গুচি গ'ল সেয়া এতিয়াও আমাৰ মাজত ৰহস্যৰ বৰ্তত গতিকেলৈ সমূহ অসমবাসীয়ে আমি এইটোৱেই আশা কৰোঁ বৰ্তমান এতিয়া যে আচল উত্তৰটো লাগে কেনেকৈনো হৈছিল কিনো হৈছিল কেনেকৈ কি হ'ল সেই সকলোবোৰ মানে উত্তৰ আমাক সঠিকভাৱে লাগে মুকলিকৈ লাগে সেইটোৱে বিচাৰোঁ বাকী জুবিন দাস অমৰ হওক আৰু সদায় আমাৰ মাজত অমৰ হৈয়ে থাকিব